নমস্কাৰ বন্ধু বান্ধৱীসকল, স্বাগতম জনাইছোঁ মই মোৰ অন্য এটা নতুন ভিডিঅ'লৈ। আজি মই বনাবলৈ লৈছোঁ পায়সৰ এটা অতি সহজ পদ্ধতিৰে বনাব পৰা ৰেচিপি। এই ৰেচিপিটো মই কেনেকৈনো বনাওঁ চাওঁ আহকচোন। প্ৰথমতে এনেদৰে জহা চাউল অলপমান লৈছোঁ। এইখিনি এতিয়া ভালদৰে ধুই চাফা কৰি ল'ম। এনেকৈ এবাৰ ধুই চাফা কৰি লোৱাৰ পাছত ইয়াতে অকণমান পানী দি 1 ঘণ্টামান সময়ৰ কাৰণে এনেদৰে তিয়াই থৈ দিম। এয়া তিয়াই থৈ দিছোঁ। প্ৰায় 1 ঘণ্টামান পিছত চাউলখিনি এয়া ধুনীয়াকৈ সিজি উঠিছে, বনাবলৈ ৰেডি হৈ উঠিছে। এতিয়া গেছত কেৰাহীখন পাতি তাত মই দি দিছোঁ গাখীৰ আৰু অকণমান তাত দি দিছোঁ পানী। এতিয়া তাত দিছোঁ ইলাইচি, আদা আৰু তেজপাত। এইখিনি দি অলপ সময়ৰ কাৰণে এনেকৈ উতলিবলৈ দিছোঁ। এতিয়া ইয়াতে দি দিছোঁ তিয়াই থোৱা চাউলখিনি। এতিয়া এইখিনি অলপ সময়ৰ কাৰণে এনেদৰে হেতাখনেৰে লৰাই থাকিম। তাৰপিছতে ইয়াতে দি দিছোঁ জোখমতে চেনি। চেনিখিনি দিয়াৰ পিছতো হেতাখনেৰে এনেদৰে লৰাই থাকিম। এনেদৰে লৰাই থাকিব লাগিব, নহ'লে কেৰাহীৰ তলিত লাগি যোৱাৰ চান্স থাকে। প্ৰায় 20 মিনিটমান সময় এনেদৰে উতলিবলৈ দিব লাগিব। এনেকৈ মাজে মাজে লৰাই থাকিব। মই ইয়াত চেনিৰ ব্যৱহাৰ অলপ কমকৈ কৰিছোঁ। আপোনালোকে নিজৰ সোৱাদমতে চেনিটো দি দিব। এতিয়া ইয়াতে দিছোঁ ৰুকি থোৱা নাৰিকল। নাৰিকলখিনি অলপ সময় আগতে দিব লাগিছিল, মোৰ অলপ দেৰি হ'ল। এনেকৈ হেতাখনৰ সহায়েৰে মই নাৰিকলখিনি ভালদৰে মিহলি কৰি লৈছোঁ। আৰু একেবাৰে শেষত মই ইয়াতে দিম কিচমিচ আৰু কাজু। কাজুখিনি সৰু সৰুকৈ কাটি লৈছোঁ। এইখিনি দি দিয়াৰ পাছতে ভালদৰে হেতাৰে এনেকৈ মিক্স কৰি লৈছোঁ আৰু এয়া খাবলৈ ৰেডি। এতিয়া এনেকৈ পাত্ৰ এটাত বাকি লৈছোঁ। খুব সহজ পদ্ধতিৰে মই এই ৰেচিপিটো বনাইছোঁ। পায়স খাই কোনে কোনে ভাল পায় কমেণ্ট কৰি জনাবচোন। মই কিন্তু পায়স খাই বহুত বেছিয়ে ভাল পাওঁ আৰু মাজে সময়ে এনেদৰে বনাই খাই থাকোঁ। আজিলৈ আহিছোঁ, বাই বাই।